এয়া আৰম্ভ কৰিব লৈছো শ্ৰীমদ ভাগৱত গীতা অষ্টম অধ্যায় অক্ষৰ ব্ৰহ্ম যুগ ইয়াত পৰম তত্তৰ উপলব্ধিৰ কথা কোৱা হৈছে সমগ্ৰ জীৱন ধৰি আৰু বিশেষকৈ মৃত্যুৰ সময়ত ভক্তিৰে ভগৱান কৃষ্ণক স্মৰণ কৰি জীৱই জৰজগতৰ সিপাৰত অৱস্থিত ভগৱানৰ পৰম ধাম লাভ কৰিব পাৰে এই সম্পৰ্কে এই অক্ষৰ ব্ৰহ্মযুগত কোৱা হৈছে প্ৰথম শ্লোক অৰ্জুনৰ উপা অধিভূতম স কিম প্ৰক্তম অধিদৱ কিম পুষ্যতে অৰ্জুনে সুধিলে হে ভগৱান হে পুৰুষোত্তম ব্ৰহ্মনো কি আত্মাটোনো কি সকাম কৰ্মনো কি এই দৃশ্যমান জৰজগতখন কি আৰু দেৱতাসকলনো কোন অনুগ্ৰহ কৰি মোক এই কথাখিনি বুজাই দিয়ক শ্ৰীমদভাগৱতত এই ব্যাখ্যা দিয়া আছে যে পৰম সত্যত্তক ব্ৰহ্ম পৰমাত্মা আৰু ভগৱান বোলা হয় ইয়াৰ বাহিৰে জীৱাত্মা বা গাই গুটীয়া আত্মাটোকো ব্ৰহ্ম বোলা হয় যিটো আত্মাই দেহ আত্মা আৰু মনক বুজায় প্ৰয়ান কালেশ্ব কথম জ্ঞা অচি নিত্য আত্মা ভি সেই মধুসূদন যজ্ঞৰ অধিপতি কোন আৰু তেওঁ কেনেকৈ এই দেহটোত সোমাই থাকে আৰু ভক্তসকলে বা কেনেকৈ তোমাক মৃত্যুৰ সময়ত জানিব পাৰে শ্ৰীভগান উপাস অক্ষৰম ব্ৰহ্মা পৰমম স্বভাৱ আধ্যাত্মম উচ্চতে ভূত ভাৱ উদ্ধৱ কৰা বিসৰ্গ কৰ্ম সংগীতা পৰম পুৰুষ ভগৱানে কলে বিনাশ ৰহিত চিন্ময় জীৱাত্মাকে ব্ৰহ্ম বোলা হয় আৰু সেই জীৱাত্মা ব্ৰহ্মৰ চিৰন্তন স্বভাৱটোক বোলা হয় অধ্যাত্ম বা আত্মা জীৱৰ পাৰ্থিৱ দেহটোৰ বিকাশৰ বাবে কৰিবলগীয়া কামখিনিক বোলা হয় কৰ্ম বা সকাম কৰ্ম ব্ৰহ্মই জীৱাত্মাক বুজায় আৰু পৰম ব্ৰহ্মই পৰম পুৰুষ ভগৱানক বুজায় পাৰ্থিৱ জগতখনত জীৱই যি ৰূপ ধাৰণ কৰে তাতকৈ জীৱৰ যিটো চিৰন্তন স্বৰূপ আছে সেইটো বেলেগ জৰ চেতনাযুক্ত জৰ জগতখনৰ অধিপতি হবলৈ বিচৰাটোৱেই জীৱৰ স্বভাৱ কিন্তু আধ্যাত্মিক চেতনা বা কৃষ্ণ চেতনাযুক্ত অৱস্থাত পৰমেশ্বৰৰ ভৃত্তৰূপে সেৱা কৰাটোৱেই তেওঁৰ স্বৰূপ জীৱ যেতিয়ালৈকে জৰ চেতনাযুক্ত হৈ থাকে তেতিয়ালৈকে জীৱই এই জৰ জগততে নানানটা দেহ ধাৰণ কৰিবলগীয়া হয় সেইটোক বোলা হয় কৰ্ম বা জৰচেতনাৰ প্ৰভাৱত উৎপন্ন হোৱা বিবিধ পাৰ্থিৱ স্বভাৱৰ বেলিকাত জীৱই চৌৰাশী লাখবিধ দেহৰ যিকোনো এবিধ দেহ লব পাৰে কিন্তু আধ্যাত্মিক স্বভাৱৰ বেলিকা কেৱল এবিধ দেহ শেদ লাভ কৰিব পাৰে পাৰ্থিৱ স্বভাৱৰ বেলিকা জীৱই কৰ্মফল অনুসৰি কেতিয়াবা কেতিয়াবা আকৌ দেৱতাৰ জন্তুৰ পশুৰ চৰাই ইত্যাদিৰ দেহ লাভ কৰে জৰজাগতি স্বৰ্গৰ কোনো গ্ৰহত সুখ সুবিধা ভোগ কৰাৰ আশাৰে জীৱই কেতিয়াবা যজ্ঞ কৰে কিন্তু যজ্ঞৰ ফলত উদয় হোৱা পুণ্য শেষ হলেই দুনাই মানুহৰূপ ধৰি স্বৰ্গৰ পৰা মৰ্যলৈ ঘূৰি আহে এই প্ৰক্ৰিয়াটোকে কৰ্ম বোলা হয় এইদৰে জীৱই চিৰকাল ধৰি পাৰ্থিৱ জগতত অহা যোৱা চলাই থাকিব লাগে কৃষ্ণ ভাৱনাসম্পন্ন ভক্তই কিন্তু তেনে যজ্ঞ কৰাৰ পৰা বিৰত থাকে তেওঁ পোনে পোনে কৃষ্ণ ভাৱনাৰ পথ লয় আৰু সেইদৰে ভগৱানৰ ওচৰলৈ উভতি যাবৰ বাবে নিজকে প্ৰস্তুত কৰি তোলে যি অক্ষয় যাৰ ক্ষয় নাই সেয়ে পৰম ব্ৰহ্ম নিজৰ স্থিৰ বাবে আধ্যাত্ম অৰ্থাৎ আত্মাৰ আধিপত্য ইয়াৰ আগতে সকলো মায়াৰ আধিপত্যত থাকে কিন্তু যেতিয়া স্বভাৱে অৰ্থাৎ স্বৰূপত স্থিৰ ভাৱ স্বৰত মিলি যায় স্বৰ স্বৰ মানে কণ্ঠস্বৰত মিলি যায় তেতিয়া আত্মাৰ আধিপত্য তাত প্ৰবাহিত হয় এয়ে আধ্যাত্ম আধ্যাত্মৰ চৰম অৱস্থা কৰ্ম এনেকুৱা এটা বস্তু যি আত্মাৰ মনৰ ভাৱ যাৰ দ্বাৰা কিবা এটা সংস্কাৰৰ সৃষ্টি হয় সেই সম্পূৰ্ণ সংকল্প বা মনৰ ভাৱক বিসৰ্জন দিয়াই হ'ল কৰ্মৰ আৰম্ভণি কৰ্মৰ অৰ্থ হল আৰাধনা চিন্তন যি যজ্ঞত থাকে যেতিয়ালৈকে ক্ষয় বা নষ্ট হব পৰা সংকল্পবোৰ মনত আহি থাকিব তেতিয়ালৈকে জীৱৰ জন্ম হৈয়ে থাকিব অধিভূতম ক্ষৰ ভাবা পুৰুষা অধি দৈৱতম অধিজ্ঞ আহম এ বাত্ৰা দেহে দেহা ভীতম্বৰা সেই দেহ দেহধাৰী জীৱশ্ৰেষ্ঠ অৰ্জুন অনবৰতে পৰিৱৰ্তনশীল জৰ জগতখনে হল অধিভূত অৰ্থাৎ পৰিদৃশ্যমান পাৰ্থিৱ জগতখন ভগৱানৰ যি বিশ্বৰূপে সূৰ্য চন্দ্ৰ আদিৰ অধিষ্ঠাত্ৰী দেৱতাৰ দৰে সকলো দেৱতাক সামৰি লয় তাক বোলা হয় অধি দৈৱ আৰু পৰমেশ্বৰ ময়েই পৰমাত্মা ৰূপে প্ৰতিজন দেহধাৰী জীৱৰে পৰমেশ্বৰ মই তেওঁলোকৰ হৃদয়ত থাকো আৰু সেয়েহে মোক বোলা হয় অধি যজ্ঞ অৰ্থাৎ যজ্ঞৰ গৰাকী এইদৰে অৰ্জুনক শ্ৰীকৃষ্ণই কলে এই জৰপ্ৰকৃতিক বোলা হয় অধিভূত কোনো এটা নিৰ্দিষ্ট সময়ত ইয়াৰ উৎপত্তি হয় আৰু কোনো এটা নিৰ্দিষ্ট সময়ত ইয়াৰ বিনাশ ঘটিব বিভিন্ন গ্ৰহৰ অধিষ্ঠাত্ৰী দেৱতাসকলকে ধৰি পৰমেশ্বৰৰ যি বিশ্বৰূপৰ কল্পনা কৰা হৈছে তাক বোলা হয় অধি দৈৱ মায়া প্ৰকৃতিৰ আচ্ছাদনৰ বাহিৰত যি পৰম পুৰুষ আছে তেওঁৱেই হ'ল অধিদৈৱ অৰ্থাৎ সম্পূৰ্ণ দৈৱিক সম্পদৰ অধিষ্ঠাতা অৰ্থাৎ যজ্ঞৰ অধিষ্ঠাতা ইয়াতে প্ৰশ্ন হয় তেন্তে যজ্ঞ কি উত্তৰ হল যজ্ঞই হল কৰ্ম আৰু কৃষ্ণই হল যজ্ঞৰ অধিপতি কৰ্ম ফলৰ তেওঁৱেই ভোক্তা সেইকাৰণে তেওঁক যজ্ঞেশ্বৰ বুলিও কোৱা হয় অধি যজ্ঞ পদম এইব নিশ্চিতভাৱে ময়েই পৰমাত্মা ইয়াত এইবোৰ শব্দটোত গুৰুত্ব দি কোৱা হৈছে যে পৰমাত্মা তেওঁতকৈ বেলেগ নহয় পৰমাত্মা ৰূপে পৰম পুৰুষ পৰমেশ্বৰে জীৱাত্মাৰ কাষতে বিৰাজ কৰি সাক্ষী হৈ চাই থাকে জীৱৰ দেহত জীৱাত্মাৰ লগে লগে পৰমাত্মা বিৰাজ কৰে সেই পৰমাত্মা ভগৱান কৃষ্ণৰ এটা আংশিক প্ৰকাশ পৰমাত্মাকে বোলা হয় অধি যজ্ঞ আৰু তেওঁ হৃদয়ত থাকে শ্ৰীকৃষ্ণ এজন যোগী যি সম্পূৰ্ণ যজ্ঞৰ ভোক্তা সাধনৰ অন্তত যজ্ঞ তেওঁতে প্ৰৱেশ পায় তেওঁ পৰম স্বৰূপ প্ৰাপ্ত কৰে আন্তঃকা মাম এইব স্মৰণ মুক্ত কলেম ই প্ৰয়াত সাৱমাতি নস্তি আশয় আৰু যিজনে জীৱনৰ শেষ মুহূৰ্তত কেৱল মোকেই স্মৰণ কৰি দেহ ত্যাগ কৰে তেওঁ তৎক্ষণাত মোৰ স্বভাৱটো লাভ কৰে এই বিষয়ে কোনো সন্দেহ নাই গতিকে প্ৰথম অৱস্থাৰ পৰাই কৃষ্ণ ভাৱনাৰ অনুশীলন কৰিব লাগে যদি জীৱনৰ শেষ ক্ষণটো কৃত শেষ ক্ষণতো কৃতকাৰ্য হবলৈ বিচাৰে তেনেহলে তাৰ বাবে কৃষ্ণৰ স্মৰণ কৰা কাৰ্যটো অপৰিহাৰ্য ভগৱান চৈতন এই উপদেশ দিছে যে ব্যক্তি এজন এজোপা গছৰ দৰে সহিষ্ণু হব লাগে জপ কৰোতা এজনৰ বাবেও নানান ধৰণৰ বাধা বিপত্তি আহিব পাৰে তথাপি সকলো বাধা বিপত্তিকো সহ্য কৰি থাকি অনবৰতে কৃষ্ণৰ নাম জপ কৰিয়েই থাকিব লাগে যাতে জীৱনৰ শেষ ক্ষণত কৃষ্ণ ভাৱনাৰ সম্পূৰ্ণ সুফল লাভ কৰিব পৰা যায় যোগেশ্বৰ শ্ৰীকৃষ্ণই কলে যে যি পুৰুষে অন্তকালত অৰ্থাৎ মনৰ নিৰোধ আৰু বিলয় কালত মনৰ নিয়ন্ত্ৰণ কৰি শেষ শেষৰ অৱস্থাত মোৰেই স্মৰণ কৰি শৰীৰৰ সম্বন্ধ এৰি বেলেগ হৈ যায় তেওঁ সাক্ষাৎ মোৰ স্বৰূপত প্ৰাপ্ত হয় ইয়াত কোনো সংশয় নাই শৰীৰৰ নিধন শুদ্ধ অন্তকাল নহয় মৰাৰ পিছতো শৰীৰৰ ক্ৰম পিছত লাগিয়ে থাকে সঞ্চিত সংস্কাৰ গভীৰতা নাইকিয়া হোৱাৰ লগে লগে সেইটোৱে অন্ধকাল তাৰ পাছত শৰীৰ ধাৰণ কৰিব নালাগে এইটো ক্ৰিয়াত্মক মাত্ৰ কলে কথা পাতিলে বুজিব নোৱাৰি যেতিয়ালৈকে কাপোৰ সলোৱাৰ দৰে শৰীৰৰ পৰিৱৰ্তন হৈ থাকে তেতিয়ালৈকে শৰীৰৰ অন্ত কত হল মনৰ নিয়ন্ত্ৰণ আৰু নিৰুদ্ধ মনৰো অন্তকালত জীয়াই থাকিও শৰীৰৰ সম্বন্ধৰ বিচ্ছেদ হৈ যায় যদি মৰাৰ পাছতহে এই স্থিতি পালেহেঁতেন তেতিয়াহলে শ্ৰীকৃষ্ণও পূৰ্ণ নহলহেতেন তেওঁ কৈছে যে অনেক জন্মৰ অভ্যাসত প্ৰাপ্তবান জ্ঞানী সাক্ষাৎ মোৰেই স্বৰূপ মই তেওঁ আৰু তেওঁ মই তেওঁ আৰু মোৰ মাজত অলপো অন্তৰ নাই এইটো জীয়াই থাকোতেই প্ৰাপ্ত হোৱা পুনৰ আকৌ কেতিয়াও শৰীৰ প্ৰাপ্ত নহয় সেইটোহে শৰীৰৰ অন্ত এইটো হল বাস্তৱিক শৰীৰৰ অন্তৰ চিত্ৰণ যাৰ পাছত জন্ম লব নালাগে অন্যটো শৰীৰ অন্তত মৃত্যু যি লোক প্ৰচলিত কিন্তু এই শৰীৰ অন্তৰ পাছত পুনৰ জন্ম লব লাগিব মানুহৰ অন্তিম অৱস্থাত মনত যেনে এটা ভাৱ লৈ মানুহে দেহ ত্যাগ কৰে মৃত্যুৰ পাছতো নিশ্চিতভাৱে সেই ভাৱৰ অনুসাৰে এটা নতুন অৱস্থা লাভ কৰে মৃত্যুৰ সময়ত মনুষ্যই যি ভাৱৰ স্মৰণ কৰি দেহ ত্যাগ কৰে তাকে তেওঁ প্ৰাপ্ত কৰে তেতিয়াহ'লেতো এয়া বহুত সহজ কথা হ'ল পুৰেটো জীৱন ফূৰ্তি ফাৰ্তা কৰি আমি ঘূৰি ফুৰিম আৰু মৰিবৰ সময়ত স্মৰণ স্মৰণ কৰিম ভগৱানৰ নাম বাছ হৈ গল কিন্তু শ্ৰীকৃষ্ণই কয় এনেকুৱা নহয় মৃত্যুৰ সময়তো সেইভাৱেৰেহে চিন্তন কৰিব পাৰে যেনেদৰে গোটেই জীৱন কৰিছিল সেই বিচাৰ বা চিন্তা তেতিয়াহে লগে লগে আহি যায় যেতিয়া গোটেই জীৱনভৰ জপ কৰি কৃষ্ণৰ নাম জপ কৰি ধ্যান কৰি অভ্যাস কৰা হৈছে নহ'লে এনেকুৱা হ'ব নোৱাৰে গতিকে হে অৰ্জুন তুমি সদায় কৃষ্ণ ৰূপত মোৰ কথাকেই চিন্তা কৰি থাকিবা আৰু একে সময়তে তোমাৰ নিৰ্দিষ্ট কৰ্তব্য ৰূপে যুদ্ধও কৰি থাকিবা তোমাৰ সকলো কৰ্ম মোটেই অর্পণ করলে আর তোমার মন আর বুদ্ধি মোটেই স্থির করে রাখি তুমি নিঃসন্দেহে লাভ করবা অভ্যাস ই না শেতা নান্য গামি না পারম পুরুষম দিব্য মতি পাঠ অনুচিন্তা হে পার্থ যিজনে নিজৰ ভক্তিৰ পথতে অবিচলিত থাকি মনেৰে অনবৰতে মোকেই স্মৰণ কৰি পৰম পুৰুষ পৰমেশ্বৰূপে মোৰেই ধ্যানত নিৰত থাকে তেওঁ নিশ্চিতভাৱে মোকেই লাভ কৰে ধৰি লওক এই পেঞ্চিলডাল হ'ল ভগৱান তেতিয়াহ'লে ইয়াৰ বাদে অন্য কোনো বস্তুৰ স্মৰণ হ'ব নালাগে ইয়াৰ ওচৰে পাঁজৰে আপুনি কিতাপ আদি দেখিবলৈ পাব বা অন্য বস্তু যদি দেখে তেতিয়াহ'লে আপোনাৰ স্মৰণ খণ্ডন হৈ যাব স্মৰণ অত্যন্ত সূক্ষ্ম হৈ গ'লে ইষ্টৰ অতিৰিক্ত অন্য বস্তুৰ স্মৰণ হ'ব নালাগে প্ৰশ্ন উঠে মনত বিভিন্ন ধৰণৰ ঢৌ যদি আহে তেতিয়াহ'লে স্মৰণ আৰু যুদ্ধ দুয়োটাই একেলগে কেনেকৈ হ'ব উত্তৰ হ'ল মূলতঃ যেতিয়া আপুনি চিত্ৰক চাৰিওফালৰ পৰা টানি আনি নিজৰ এক আৰাধ্যক স্মৰণ কৰিবলৈ প্ৰবৃত্ত হ'ব তেতিয়া সেই সময়ত মায়াৰ প্ৰবৃত্তিবোৰ যেনে ক্ৰোধ ৰাগ দ্বেষ আদি বাধা ৰূপত সন্মুখত প্ৰকট হব আপুনি স্মৰণ কৰিব কৃষ্ণক কিন্তু সেইবিলাকে আপোনাৰ মনৰ ভিতৰত উদ্বেগৰ সৃষ্টি কৰিব আপোনাৰ মন স্মৰণৰ পৰা আঁতৰি আঁতৰ কৰিব বিচাৰিব সেই বাহ্যিক প্ৰবৃত্তিৰ পৰা পাৰ পাবলৈ কৰা প্ৰচেষ্টাটোৱেই হল যুদ্ধ নিৰন্তৰ চিন্তনৰ সৈতে যুদ্ধ সম্ভৱ হয় গীতাৰ এটাও শ্লোকে বাহ্যিক কটা মৰা বাবে সমৰ্থন কৰা নাই প্ৰশ্ন উঠে তেন্তে চিন্তন কাৰ কৰিব উত্তৰ হয় এই শ্লোকত ভগৱান শ্ৰীকৃষ্ণই তেওঁক স্মৰণ কৰাৰ আৱশ্যকতাৰ ওপৰত গুৰুত্ব আৰোপ কৰিছে ভগৱান শ্ৰীকৃষ্ণৰ স্মৰণ কৰাৰ দ্বাৰাই কৃষ্ণৰ স্মৃতি ঘূৰাই পাব পাৰি পৰমেশ্বৰৰ নামটোৰ লগত জড়িত শব্দ তৰংগৰ উচ্চাৰণ আৰু শ্ৰৱণৰ অভ্যাস কৰিলে ভক্তজনৰ কাণ জিভা আৰু মন আটাইকেইটা ব্যস্ত হৈ পৰে এনেদৰে ভগৱানৰ ধ্যান কৰি কৰি সাধনাৰ মাৰ্গটোৰ অভ্যাস কৰাটো বৰ সহজ এই সাধনাই পৰমেশ্বৰক লাভ কৰাত সহায় কৰে পুৰুষম মানে বোক্তা যদিও জীৱসমূহ ভগৱানৰ তথস্থা শক্তিৰ অন্তৰ্গত তথাপি জীৱসমূহ জৰ কলুহৰ দ্বাৰা কলুষিত জীৱ বিলাকে নিজকে ভোক্তা বুলি ভাবে কিন্তু তেওঁলোক পৰম ভোক্তাজন নহয় ইয়াত এই কথা স্পষ্টভাৱে কোৱা হৈছে যে পৰম ভোক্তাজন হল পৰম পুৰুষ পৰমেশ্বৰ অথবা নাৰায়ণ বাসুদেৱ আদি তেওঁৰ বিভিন্ন অৱতাৰসমূহ ভক্তই কৃষ্ণৰ নাম জপ কৰিয়েই নাৰায়ণ কৃষ্ণ ৰাম আদি বিভিন্ন ৰূপত নিজৰ উপাস্য পৰমেশ্বৰ বিষয়ে অনবৰতে চিন্তা কৰি থাকিব পাৰে এই অভ্যাসটোৱে ভক্তজনক বিশুদ্ধ কৰি তোলে আৰু অনবৰতে ভগৱানৰ নাম লৈ থকা বাবেই জীৱনৰ শেষ মুহূৰ্তত তেওঁ থিতাতে ভগৱানৰ ৰাজ্যলৈ যাবলৈ পায় যোগৰ অভ্যাস বুলি ক'লে সেই হৃদয়ৰ ভিতৰত থকা পৰমাত্মাৰ ধ্যানকেই বুজায় সেইদৰে জপ কৰাৰ দ্বাৰাও মনটো অনবৰতে পৰমেশ্বৰ চিন্তাতে নিমগ্ন কৰি ৰাখিব পাৰি মনটো চঞ্চল আৰু সেইবাবেই মনটোক জোৰ কৰি কৃষ্ণৰ চিন্তা কৰিবলৈ লগাব লাগে আজিলৈ ইমানেই